নমস্কাৰ, স্বাগতম জনাইছোঁ এয়া হ'ল দ্য প্ৰাইম শ্ব আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। আজি বহুকেইটা গুৰুত্বপূৰ্ণ বিষয় আমি আপোনালোকৰ বাবে লৈ আহিছোঁ, ভাগে ভাগে সেই বিষয়সমূহ আপোনালোকক চলাই থাকিম। কেইবাটাও ইছ্যু আছে, যিহেতু কংগ্ৰেছৰ কথা এইকেইদিন উত্থাপন হৈ আছে। আমিও দ্য প্ৰাইমছত কালি এক বিশেষ অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ, সুস্মিতা দেৱে তৃণমূল কংগ্ৰেছত যোগদান কৰাৰ পাছতেই, আৰু অতিথিসকলৰ মতামত গ্ৰহণ কৰিছিলোঁ। কংগ্ৰেছত কিয় এই খহনীয়া হৈছে তাক লৈ বিভিন্নজনে এতিয়া বহু মত প্ৰকাশ কৰি আছে। একাংশই উল্লেখ কৰিছে কংগ্ৰেছৰ দুৰ্গ খহিব ধৰিছে কাৰণ দলীয় নেতৃত্ব বিফল হৈছে। ইয়াৰ মাজতে আমি কাষ চাপিলোঁ সাংসদ প্ৰদ্যুত বৰদলৈ। কংগ্ৰেছ সাংসদ প্ৰদ্যুত বৰদলৈও ত্যাগ কৰিব নেকি, তাক লৈও এইকেইদিন খুব সৰব চৰ্চা হৈ আছে সকলোৰে মুখে মুখে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে এতিয়াও কি আন্তৰিকতা আছে সাংসদ প্ৰদ্যুত বৰদলৈৰ, এই প্ৰশ্নসমূহো উত্থাপন হৈ আছে। কোন কোন দলে যোগাযোগ কৰিছে প্ৰদ্যুত বৰদলৈৰ সৈতে, এই সকলো প্ৰশ্নৰ পোনপটীয়া উত্তৰ দিছে খোদ নগাঁৱৰ সাংসদ প্ৰদ্যুত বৰদলৈ। আমাৰ সাংবাদিক নীলোৎপলে কথা পাতিছে তেওঁৰ সৈতে। আমি এই বিশেষ সাক্ষাৎকাৰটো এইবাৰ আগবঢ়াইছোঁ নীলোৎপলৰ সৈতে প্ৰদ্যুত বৰদলৈৰ। সাংসদ নগাঁৱৰ সাংসদ প্ৰদ্যুত বৰদলৈ আছে আমাৰ লগত। তেখেতৰ ইতিমধ্যে এটা কথা খুব চৰ্চিত হৈছে যে তেখেতে কংগ্ৰেছ ত্যাগ কৰিব নেকি, আৰু আজি তেখেতে ইতিমধ্যে ঘোষণা কৰিছে আৰু তেওঁ কৈছে আমাৰ News18 ডিজিটেল পেজত যে তেওঁ কোনো কাৰণতে কংগ্ৰেছ ত্যাগ নকৰে আৰু ইয়াৰ বিষয়ে তেওঁ কোনো অগ্নিপৰীক্ষা দিয়াৰ প্ৰয়োজন নাই। তথাপিও আমি News18 অসম নৰ্থ ইষ্টৰ আমি তেওঁৰ পৰা পুনৰ জানিবলৈ চেষ্টা কৰিম। যিহেতু এটা কথা ওলাইছে যে আপুনি কংগ্ৰেছ ত্যাগ কৰিব বুলি সুস্মিতা দেৱৰ পিছত বা TMCত জইন কৰিব বুলি এই কথাবিলাক আপুনি নহয় বুলি কৈছে, এইখন সংকটত আপুনি কি ক'ব, কি প্ৰসংগতে এই কথাটো ওলাল? এইবিলাক মুখৰোচক বিভিন্ন বাতৰি ওলাই থাকে আৰু হয়তো আমাৰ মাজৰ পৰা কোনোবা কোনোবি গৈছোঁ, স্বাভাৱিকতে মানুহৰ সন্দেহ হয়। মই মোৰ পুৰণা সতীৰ্থ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমন্ত্ৰণক্ৰমে দিল্লীৰ অসম হাউচত, সেইটো এটা পৰম্পৰা যে অসমৰ মুখ্যমন্ত্ৰীজন যেতিয়া যায়, সেইটো শৰৎ সিংহ ডাঙৰীয়াৰ দিনৰ পৰাই চলি আহিছে, যে পাৰ্লিয়ামেণ্টৰ যেতিয়া ছেচন হয় বা তাৰ ছেচনৰ আগে বা ছেচন চলি থকা সময়ত অসমৰ মুখ্যমন্ত্ৰীজন যেতিয়া দিল্লীলৈ যায়, এইটো এটা পৰম্পৰা আছে যে তেওঁ অসমক প্ৰতিনিধিত্ব কৰা সংসদৰ মজিয়াত দল মত নিৰ্বিশেষে, অকল নিজৰ দলৰে নহয় প্ৰতিপক্ষৰো বিৰোধীৰো সাংসদসকলক মাতে। সেই এটা পৰম্পৰা আগৰ প্ৰয়াত আমাৰ মুখ্যমন্ত্ৰী শৰৎ সিংহ ডাঙৰীয়াই সেইটো তেওঁ প্ৰতিষ্ঠা কৰিছিলে। তাৰপিছতো হিতেশ্বৰ শইকীয়াদেউ যেতিয়া মুখ্যমন্ত্ৰী আছিলে, যেতিয়া তৰুণ গগৈ ডাঙৰীয়া আছিলে, এইসকলেও এই পৰম্পৰাটো ৰক্ষা কৰি আহিছিলে। এইবাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত শৰ্মাই যেতিয়া দিল্লীলৈ গৈছিলে, আমাক সকলোকে মাতিছিলে আৰু বৰ আন্তৰিকতাৰে মাতিছিলে। এইটো নহয় যে ৰুটিন মাফিক কোনোবা অফিচাৰৰ হতুৱাই এনেকৈ মেছেজ এটা দি দিছে, আমি সকলো দৌৰ মাৰি আহিছোঁ, তেনেকুৱা নহয়। বৰ আন্তৰিকতাৰ সৈতে নিজে ফোন কৰি পেলাই মাতিছে আৰু স্বাভাৱিকতে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক যেতিয়া তেওঁ কৰিছে, মই লগ পাবলৈ আহিছিলোঁ। সেইটোকে তিলকে তাল কৰি পেলাই এনেকুৱা ধৰণৰ প্ৰচাৰ কৰিছে। মই নাভাবোঁ যে মই BJPলৈ যাম বুলি মই এতিয়া নিজৰ কিবা আত্মব্যাখ্যা কৰাৰ কিবা আৱশ্যক আছে, বা মই নাভাবোঁ যে মই এজন নিজে যে এজন নিষ্ঠাবান কংগ্ৰেছ কৰ্মী তাক প্ৰতিষ্ঠা কৰিবৰ বাবে মই তোমালোকৰ আগত অগ্নি পৰীক্ষা দিব লাগিব, মই সেইটো নাভাবোঁ। ইয়াৰ কিবা আৱশ্যকতা আছে জনাই মোক জানে, কাম কৰি যাম, দেখা যাব অসমৰ স্বাৰ্থত, নগাঁৱৰ মোৰ সমষ্টিবাসী ৰাইজৰ স্বাৰ্থত, আৰু সেয়াই মোৰ এতিয়া প্ৰধান কৰণীয়। এটা কথা ঠিক, এই যে লীগ খেলাবিলাক হয়, লীগ খেলাৰ আগতে ক্লাববিলাকে বিভিন্ন ধৰণৰ খেলুৱৈবিলাকক, যিবিলাক অলপ ভাল খেলুৱৈ সেইবিলাকক যোগাযোগ কৰে। মই ভাল খেলুৱৈ হয়নে নহয় মই নাজানো, কিন্তু মোক যোগাযোগ অৱশ্যে বিভিন্ন দলৰ পৰাই কৰিছে, এতিয়া নহয় বহু বছৰ পৰাই কৰিছে, কিন্তু মই সবিনয়ে সেইবিলাক প্ৰত্যাখ্যান কৰি আহিছোঁ। কাম কৰিবৰ কাৰণে সুযোগ পাইছোঁ, সুযোগ দিছে, জীৱনত প্ৰতিষ্ঠা পাইছোঁ আৰু দলটোৰ কাৰণে, গতিকে মই মোৰ যিখিনি কৰণীয় সেইখিনি মই কৰি যাম।